Hello friends, so ajir preview to dekhi gom pabo je birat interesting hobo video to karon biar video r etu ataitko interesting video hoy bahut kiba kibi hoise hekholoi sabo aru eta kotha de mur etu channel mane main channel tu bahut dino pra interview ahana bahute hudiu ase to yare next year pisor akko agor nisna interview ahibo maje maje obosse blog ahibo kintu mainly interviews ahibo next apnaloke dekha babo kintu second channel de with Dhanashri apnaloke biar aru vlogs dekha babo mane biar pisor vlog kini anyway ajir video tu nohoy okoman ro rakhi Try Korisu real raw basic gansan no logo, basic ekibare voice over gan no logo, caron, a bure to main mojano, rock in his side, halage, pisolo saboparim, canequa, kiki, hosil, gotike, egdom video to hecole sabode, bulogaram pokoru. Last video, I will show you how to get it. And finally, I will get it. Iman Buma Mariswami, Epale, Epine Amar, Dora Party, Aru Akine, Hapine at the Corina Party, Egdom Putra, Utpat Mane, Aru Efale, Dorak, Agurila, and Mane question, Hudibo Etia, Mane Corina Party, Lora, Aru, and Eke Kisumane, Aru question, Hudiasero, Dorak. বিরাট ফুটি বিরাট এনজয় বিরাট হাল্লা সব ঠিকই আছিল ইয়াতে লাগিল হাহাকার টু জমনি এনেকা হয় বাৰু মুখ সাকসুন অবস্থা আৰু এতিয়া এটু পৰিবেশ পৰিস্থিতি সাকসুন অবস্থা সবৰে মানে তলত কোনোবা হুমাই গল ডৰাৰ জুতা সুৰ কৰিবলে আৰু আমি টানি আছো একদম হুলস্থুল হাহাকার আৰু বাৰু একো নাই এনেকুৱা ডাঙৰ ডাঙৰ ঘটনা হৰু হৰু কথা হৈ থাকে মানে বিয়া বাৰু কথাটো জমনি ফুটি ধেমালিৰ মাজতে হৰু হৰু কথা হৈয়ে থাকে এতিয়া আছে কিবা কিবি নিয়ম আৰু নিয়মখিনি আপোনালোকক দেখাম দেই একদম হেকলে চাই থাকিব কি কি হয় আৰু আপোনালোকৰ পিনে এনেকুৱা নিয়মবোৰ আছে নে নাই আৰু কৰপৰা চাই আছে আজিও জনাবলৈ নাপাহৰিব কমেন্টত Oh,
এইপিনে আমাৰ নিয়ম দৰাৰ আৰম্ভ হৈছে মানে পূজাৰী দৰাক মন্ত্ৰ উচ্চাৰণ কৰি যিখিনি নিয়ম থাকে এইখিনি আৰম্ভ কৰিছে আৰু অলপ পিছত কইনা আনিব আৰু আমাৰ দৰা পাৰ্টিৰ আধাতকৈ বেছি মানুহ খাবলৈ গ'ল অলৰেডি আৰু আমি কেইজনমানে আছো অকণমান পিছত যাম আৰু খাবলৈ তাৰে আগত বুক মাত দিব যাওঁ অকণমান ফটো ছেশ্যনো চলি আছে আমাৰ মাজে মাজে কাৰণ ফটো ইম্পৰ্টেণ্ট হয় ৰাইজ এইবোৰ মেমৰিজ আৰু বাৰে বাৰে ক'ত পাম আৰু ফাইনেলি আমি খাবলৈ আহি গ'লোঁ মানে আমাৰ ঘৰত মানে দৌৰা পাৰ্টিত আমাৰ ঘৰত ভালকৈ মোৰ খোৱাই নহ'ল দুপৰীয়া ভাত দৌৰা দৌৰি কৰোঁতে একদমেই নাখালোঁ ইভিনিং অকণমান কিবা এটা খাইছিলোঁ গতিকে কইনা ঘৰতে দবাই খাই দিলোঁ আৰু আৰু এইপিনে ফাইনেলি কইনাকো ওলাই লৈ আহিছে আৰু বিয়া আৰম্ভ হৈছে আৰু ভালকৈ নীতি নিয়মখিনি এই সময়খিনি যে আটাইতকৈ জমনি লাগে বাকী মানুহবোৰক চাকচোন চব টোপনিয়াই হামিয়াই আৰু দৰা কইনা একদম মন্ত্ৰ উচ্চাৰণ কৰি থাকি হাৰি টাইপ মানে পূৰা টায়াৰ্ড হয় কিন্তু মেইন এইখিনি সময়ে দিয়কচোন আৰু কিন্তু বাকী মানুহখিনিৰ অৱস্থা বহুত মানে বেয়া হয় দৰা কইনাটো মনোযোগ দি থাকিব লাগে নীতি নিয়মত ব্যস্ত হৈ থাকে বাকী মানুহখিনি একদম মানে যেনে তেনে থাকে আৰু এনেকুৱা হয় তাৰ মাজতে জমনি হাঁহি ফূৰ্তি ধেমালিও চলি থাকে বাৰু আৰু গোটেই বিয়াখনত নহয় ভালদৰে বহিবই নাপালোঁ দৌৰা দৌৰিকৈ থাকোঁতে উৎপাত কৰি নাচি বাগি মানুহ মাতি দৌৰা দৌৰি কাম কাজ এইবোৰ কৰি থাকোঁতে গ'ল ফাইনেলি অকণমান সময় এইখিনি সময়ত বহিছোঁ লগৰ কেইজনীৰ লগত তাৰপিছত আকৌ উঠিয়ে আহিলোঁ কাৰণ নিয়ম আছে গোটেই হোম পুৰা তাৰপিছত বাকীখিনি নীতি নিয়ম হোৱাৰ পিছত ঘৰৰ ভিতৰত এনেকুৱা নীতি নিয়ম থাকে আনি আগ দিয়া বুলি কয় আগ দিব লাগে তাৰপিছত আৰু খেল আছে কেইটামান আপোনালোকৰ পিনে বাৰু এইবোৰ কৰেনে নাই এনেকুৱা হয়নে নহয় জনাবচোন Thank you.
এইবোৰ আৰু আমাৰ পৰম্পৰা নীতি নিয়ম আছে আগৰ পৰাই কিন্তু তাৰে মাজতে জমনি হয় বাৰু এই খেলবোৰত প্ৰথমে দৰাই তিনিবাৰ লুকালে এইবাৰ কৈ নাই লুকাইছে আমাৰ দৰাই বাৰু পাবনে নাই পাপে পাপে পালে পালে নাই পোৱা দৰাৰো টাইম লাগিছে দেই অকণমান আৰু বিচাৰি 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 অৱশেষত পালে দেই এইবাৰ বৌৱে আকৌ এবাৰ আকৌ দুবাৰ লুকাব এনেকৈ মানে ইয়াৰ পিছত আৰু বেলেগ এটা খেল হ'ব এইবাৰ যিটো খেল হ'ব মানে আঙুলি নলগোৱাকৈ ইপাৰ সিপাৰ কৰিব লাগিব হাতত সেই যে পানখিনি দেখিছে সেয়া আৰু ধৰাৰো টেকনিক আছে দেই গোটেই আঙুলি চুব নোৱাৰে সেয়াই বুজাই আছে পেহী হয় এগৰাকী কইনাৰ কইনাৰ পিনৰ গতিকে পেহীয়ে বুজাই আছে আৰু আপোনালোকে চাওকচোন কেনেকৈ খেলে কেনেকৈ হয়নো গোটেইখিনি বিৰাট ইণ্টাৰেষ্টিং লাগিছে এইটো মোৰ অলপমান টানো লাগিছে লাগলে কিন্তু খাইছা লাগবো বিয়া প্ৰায় শেষ আৰু চাওঁতে চাওঁতে একদম এতিয়া 3টা বাজিছে আৰু বিয়াও শেষ প্ৰায় আৰু এইপিনে মই চাওকচোন পোষ্ট দি আছোঁ মানে ইটো ড্ৰেছত দৰাৰ লগত আহোঁতে পিন্ধা ড্ৰেছটোত ছিংগল ফটো উঠাই নাই এতিয়ালৈকে পাহৰিয়ে গৈছিলোঁ গতিকে অকণমান ফটো ছিংগল উঠি লৈছোঁ আৰু আপোনালোকে এইটো ড্ৰেছত ইনষ্টাগ্ৰামত ফটো দিলোঁ অলৰেডি দেখিছে আৰু এইপিনে আমাৰ দৰা কইনাৰ ফটো ছেশ্যন আৰম্ভ হৈছে দৰা কইনা লাজ কৰিছে দেই আমি অকণমান জোচ দি আছোঁ মানে আৰু এতিয়া অৱশেষত সেই সময়খিনি আহিল যিখিনি সময় আচলতে বহুতে সহ্য কৰিব নোৱাৰে আটাইতকৈ দুখ লগা এজনী ছোৱালীৰ জীৱনৰ আটাইতকৈ আৱেগিক সময়খিনি কিন্তু কি কৰিব উপায়টো নাই এয়াই জীৱন ফাইনেলি গাইজ আমি কইনা লৈ আহিলো ৰাতিপুৱা হব হৈছে কইনা এইফালে আছে এইখন গাড়ী এইফালে আমাৰ কইনা বাহিৰত পোহৰ হওঁ অৱস্থা বেবি অ বেবি আমাৰ বেবি আন্টি অ মাত্ৰাত নাই ভয়ংকৰ অৱস্থা ৰাইজ ভয়ংকৰ অৱস্থা